এভৰিৱান সময় বাজিলে এতিয়া 12টা আৰু মই যাব ওলাইছো বেংকত কাৰণ মোৰ বেংকৰ একাউণ্টটো ইয়াতে খুলিছিল যে চাৰিআলিত ট্ৰান্সফাৰ আৰু কৰি থকা নাই কেতিয়াবা ইয়াতেও দৰকাৰ হৈ যায় যে এইকাৰণে এতিয়া বেংকত যাম আৰু ফাগুনৰ মাহ আৰম্ভ হৈ গ'ল যে বতাহ একদম ফেৰফেৰিয়া বতাহ চাল বিলাক কিবা মানে শুকাই যোৱা নিচিনা তেল নাই আৰু এয়া আহি পালো বেংক যেটো হে বাহিৰত ধুলি আহি পাই অকমান টকা জমা থবলগীয়া আছিল মোৰ টকাখিনি থৈ এটো মানুহ থাকো তাত আৰু বেংক ইয়াতে হলে পাসবুকেৰে লেনদেন তেনেকুৱা কৰা নহয় সেইকাৰণে একেলগে বাৰকোড এটা লগাই লৈ বহিখন আপডেটটো কৰাই ললো তাৰ পিছত ডাঙৰ বাবাহঁতৰ ছোৱালীৰ আচলতে বিয়া আছে বুলো একেলগে গিফট এটাকৈ সোৱা যাও সেই বুলি সোমালো জিও মাৰ্টত কিন্তু তেনেকুৱা একো ভাল গিফট নাপায় বেলেগ এখন দোকানৰ প্ৰায় গিফট এটা লৈ ললো আৰু এয়া বাহেটা চাৰিআলি বহুত বেছি উন্নত হৈ গ'ল আগতকে যেটা কলেজত পঢ়ি আছিল তেতিয়া একোকে নাছিল হিলো চুলিখিনি অকন ভিজা হৈ আছে তাৰ পিছত পাকঘৰলৈকে আহিছো মই বুলে একেলে কিবা এটা বনাম আপোনালোকৰ লগত যেটো শেয়াৰ কৰিম এখানে ভিডিওটো আৰম্ভ কৰিবই লাগিব যোৱা কালি বনাইছিলো চিলি চিকেন এফালে বুটৰ দালি আৰু এইখিনি পোলাওৰ কাৰণে বিন আৰু মটৰ তাৰপিছত গাৰ্লিক সৰু সৰুকে কাটি লৈছো এফালে এয়া গাজৰ আৰু ইয়াতে ক্যাপসিকাম জলকীয়া পিয়াজ গোটেইখিনি ৰেডি কৰি লৈ আছো কুকিংৰ ক্ষেত্ৰত সৰুৰে পৰা এটা ৰাপ আছিল সেইকাৰণে কিবা কিবি বনাই থাকি ভাল পাও মই আৰু এনেকুৱা নহয় যে কিবা কিবি বনাওতে টেষ্টটো বেয়া হয় যি বনাও এইখিনি কনফিডেন্স আছে ভালে হয় আৰু চিলি চিকেন বনাবৰ কাৰণে ইয়াতে মই প্ৰায় আধা কিলোতকৈ অকমান বেছি চিকেন লৈছো আৰু পিস বিলাক সদায় সৰু সৰু হ'ব লাগে চিলি চিকেন বনালে তাৰ পিছত নিমুৰ এফাল ভালকে চেপি দিছো ৰসটো নিমুৰ ৰস দিলে মাংসত মানে মাংসটো সফট হয় ভিতৰৰ পৰা কোমলি আহে তাৰ পিছত লৈছো এটা বয়লাৰৰ কণী সোৱাদ অনুসৰি নিমখ দিছো এচামুচ জালুকৰ গুৰি এই খাফৰটো জুখে দুখোপা মানে দুই খাফৰ ডাৰ্ক সয়া সস দে হেতু দিছো ইচ্ছা কৰিলে আপোনালোকে ভিনেগাৰো ব্যৱহাৰ কৰিব পাৰে পিছত দিছো ইয়াতে 2 চামুচ কৰ্নফ্লোৰ আৰু এচামুচ ময়দা আৰু কালাৰৰ কাৰণে ব্যৱহাৰ কৰিছো ৰেড চিলি এচামুচ দিছো আদা নহৰু পেষ্ট আৰু এতিয়া হাতেৰে এইখিনি ভালকে আমি মিহলাই লম মাংসখিনিৰ গাত আটাইখিনি মা মছলা ধুনিয়াকে গাত লাগি যায় এনেকে মিলাই লোৱাৰ পিছত মিনিমাম আধা ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিব দিলে বেছি ভাল যদি আপোনালোকৰ সময় নাই তেতিয়া হলে 5 মিনিট থৈ দিলেও একো কথা নাই কিন্তু অকমান সময় ৰেষ্ট কৰিব দিব যাতিখিনি ইনগ্ৰেডিয়েন্টস ইয়াতে দিয়া গৈছে ভালকে যাতে চিকেনৰ তাতে লাগে আৰু মানে যেটো নিমু ব্যৱহাৰ কৰিছো ন অকমান ঢাকি থলে মানে কি হয় মাংসটো ভিতৰৰ পৰা সফট হৈ আহে আনফালে এতিয়া গেছত পাতি দিছো কেৰাহী আৰু কেৰাহীটো ভালকে গৰম হ'ব দি যেটো পোলাৰ লগত খাবৰ কাৰণে অকমান বুটৰ দাইল বনাম এইকাৰণে বুটৰ দাইলটো ভালকে ধুই মিলি লৈছো আৰু আপোনালোকেটো জানে মোৰ ভিডিওবিলাক এনেকুৱা ধৰণৰে হয় বহুত কিবা কিবি বনাই থাকো নতুনতে যেটো এটা ৰাপ আছিল ইউটিউবৰ ভিডিও কৰা হেতু ৰাপ আসলতে কমি গল এইকাৰণে ভিডিও বনাও যদিও মানে এডিটিংৰ এলাহতে বাদে থাকক তেনেকুৱা হৈ গৈছে মোৰ আজিকালি বুটৰ দাইলটো বনোৱা দেখুৱাৰ কোনো প্ৰয়োজন নাই তথাপি অকমান ফুলমুলকে দেখাই দিছো বুটৰ দাইলখিনি দি তাত দিছো নহৰু পিছি দিয়া নাই গোটাই দি দিছো আৰু যদিও ঘৰৰ নৰমালি মসুৰ দাইলখন ইমান বেছি যোগাৰ দি বনোৱা নাযায় কিন্তু বুটৰ দাইলত অকমান টেষ্ট আহিবৰ কাৰণে বেছিকে পিয়াজ দিব লাগে আৰু আদা নহৰু পৰিমাণো অলপ বেছিয়ে হ'ব লাগে আৰু এয়া যেহেতু কেৰাহীটো গৰম হৈয়ে গ'ল ভালদৰে কাৰণ কেৰাহী গৰম নহলে চিকেন লাগি ধৰিব যে এইকাৰণে ভালদৰে গৰম হ'ব দি এতিয়া দিছো ৰিফাইনৰ সলনি আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে ফ্ৰাই কৰাৰ সময়ত কিন্তু মিঠাতেল হলেও তেলখিনি ভালকে গৰম হ'ব দিব লাগিব তো এটা তেলৰ স্মেল থাকে ন ওচৰত আহিলে নাকত ধৰে সেই ধৰা ভাবটো যাব দিব লাগিব লগতে দিছো দুটা কেঁচা জলকীয়া কাটি আৰু এটা বিলাহী ইচ্ছা কৰিলে অকমান হালধি দিলেও কথা নাই কিন্তু হালধি কেতিয়াবা দিও কেতিয়াবা নিদিও আৰু সোৱাদ অনুসৰি নিমখটো দি প্ৰায় 15-20টা চিটি দিম মই এতিয়া আৰু এয়া তেলখিনি ভালকে গৰম হোৱাত এতিয়া এপিচ কৰি চিকেনখিনি ভালদৰে আমি ফ্ৰাই কৰি লম আৰু ইচ্ছা কৰিলে আমি এনেকে চিলি চিকেন নবনাই ৰমজানত এনেকে চিকেন পকৰা হিচাপে আমি ইফতাৰিত লব পাৰো কাৰণ এনেকেও বহুত বেছি ভাল লাগে আৰু ফ্ৰাই কৰাৰ পিছত কিন্তু আপোনালোকে ইয়াৰ ওপৰত অকমান কলা নিমখ লগতে চাট মছলা ছটিয়াই লব পাৰে বহুত বেছি টেষ্ট পাব খাই আৰু
ৰমজানৰ কাৰণে এইটো বেছি দিন নাই ভাবিছোঁ আপোনালোকৰ লগত ভাল ভাল ৰেচিপি শ্বেয়াৰ কৰিম আপোনালোক সকলোৱে ভালে থাকক তেতিয়ালৈকে আৰু মোৰ কাৰণে নিশ্চয় দোৱা কৰিব বুলি আশা কৰিছোঁ আৰু এয়া মই চিকেন ফ্ৰাই কৰি কি হাঁহি আছিলোঁ জানেনে নিপুই কৈছিলে তাৰ বোলে ভিনেগাৰ সয়া চচ আৰু কৰ্ণফ্ল'ৰ এইখিনি আনোতে আমাৰ ওচৰত মানে পইচাৰ হিচাপ দি আছে আৰু 500 টকা খৰচ কৰিছে মানেও সি 10 টকাৰ বস্তু আনিলে 50 টকা বুলিয়ে কয় মইহে অলপ কনজুচি আছিলোঁ মোৰ মানে কলেজত পঢ়ি থকাৰ সময়তো আব্বাই যদি মোক 100 টকা দিয়ে গাড়ী ভড়াৰ নামত সেই 100 টকাটো শেষ নোহোৱালৈকে মই 1 টকাও খুদা নাছিলোঁ বেছিকৈ কেতিয়াবা যদি কাৰোবাৰ বাইকত যাওঁ পইচাটো বাচি যায় আকৌ সেই বাচি যোৱা পইচাটো মানে মই নেক্সট দিনা আকৌ গাড়ী ভাড়াত দিছিলোঁ কিন্তু নাজানো আৰু এইটো হিচাপত চলাই কয়নে মোৰ হিচাপত কনজুচিয়ে কয় কি নাজানো কিন্তু মই এনেকুৱা স্বভাৱৰে আছিলোঁ এতিয়া এইখিনি ফ্ৰাই কৰিব দি এখেতক অকণমান ফ্ৰুটছ দি থৈ আহোঁ বুলি ভাবিছোঁ যেতিয়া আমি এনেকৈ চিকেনখিনি গৰম তেলত দিওঁ ন তেলত দিয়াৰ পিছত লগে লগে লাৰি দিব নালাগে নহ'লে যিখিনি মানে কৰ্ণফ্ল'ৰৰ এটা পেষ্ট থাকে ন ওপৰত সেইটো এৰা খাই যায় সেইকাৰণে এটা ছাইড অকণমান ভালকৈ হ'ব দিয়াৰ পিছত ছাইডটোৰ কাৰণে উল্টাই দিব লাগে আৰু এয়া চাওক চিকেনখিনি ডিপ ফ্ৰাই টাইপৰে যিহেতু কৰিব লাগে মোৰো ধুনীয়াকৈ ডিপ ফ্ৰাই হৈ গৈছে প্লেটত উলিয়াই লৈছোঁ মই আপোনালোকেও মোৰ নিচিনাকৈ এইটো কথা ন'টিচ কৰে নে বাৰু যেতিয়া আমি বুটৰ দাইল সিজাওঁ বা বুট সিজাওঁ বা মটৰ সিজাওঁ মানে যেতিয়ালৈকে কুকাৰৰ ভিতৰত থাকে তেতিয়ালৈকেতো সিজিয়ে থাকে যেতিয়া বেলেগ এটা পাত্ৰত মানে নমাই থৈ দিওঁ এনেকুৱা লাগে ভালকৈ সিজাই নাই নেকি আকৌ দলদলীয়া টাইপৰ হৈ যায় আৰু এয়া বুটৰ দাইলখিনি সিজি হৈ গ'ল ভাবিছোঁ তেলটো একেলগে কুকাৰতে মাৰি দিওঁ সেইকাৰণে অন্য এটা পাত্ৰতে উলিয়াই ল'লোঁ এইখিনি কুকাৰটোত অকণমান তেলৰ লগতে অকণমান থেঠালি লোৱা নহৰু লগতে দুটামান শুকান জলকীয়া মেইন দাইলৰ তেলনি মাৰত আচলতে শুকান জলকীয়াই টেষ্টটো ইনহেন্স কৰে মানে বঢ়াই দিয়ে আৰু অকণমান পাঁচফোৰণ অৱস্থাত পাঁচফোৰণৰ টেষ্টটো ইমান বেছি বেয়া পাইছিলোঁ কিন্তু এতিয়া নাজানো কিয় বা ভাল লগা হৈছে লগতে ইয়াৰ ওপৰত অকণমান হালধি দি যিটো আমি বিলাহী দাইলৰ লগতে সিজাই লৈছিলোঁ বিলাহীটো প্ৰথমতে দি দিছোঁ যাতে তেলটো বেছি জ্বলি নাযায় আৰু বিলাহীটো হাতৰ সহায়ত ভাঙি দি একেলগে দাইলখনো দি দিম আৰু অকণমান ধনিয়া পাত দিলে বাছ বুটৰ দাইল ৰেডি আৰু যেহেতু চিকেনৰ পৰিমাণ বেছি আছিলে ন ফ্ৰাই কৰি হৈয়ে অহা নাই আমাৰ এইফালে আমাৰ এখেতো আহি গ'ল অকণমান চাই দিবৰ কাৰণে আনফালে ভাবিছোঁ মই এনেকৈ থাকিলে নহ'ব সময় গৈয়ে আছে পোলাওটো বনাই দিওঁ তাৰ কাৰণে কুকাৰত অকণমান ৰিফাইনৰ লগতে এচামুচ ঘি দিছিলোঁ ক্লিপটো চাগে নাহিলে আৰু বেছি সৰহকৈও নবনাওঁ পোলাও অকণমান পিঁয়াজ দিছোঁ এইকাৰণে পিঁয়াজৰ লগে লগে এচামুচ ঠাঠালি লোৱা আদা দিছোঁ যদি অকণমান কালাৰটো ৰঙা টাইপৰ কৰিব বিচাৰে তেলখিনিতে আচলতে অকণমান চেনি দিব লাগে এতিয়া এইখিনি 1 মিনিটমান সময় ভাজি ল'ম কাৰণ বেছি ৰঙা টাইপ নবনাওঁ হোৱাইট পোলাও বনাম তাৰ লগতে ভেজিটেবলৰ ভিতৰত আছে ইয়াতে গাজৰ তাৰপিছত বিন আৰু মটৰ এইখিনি প্ৰায় 3-4 মিনিট সময় ভাজি লোৱাৰ পিছত যিখিনি জহা চাউল আচলতে জহা চাউলৰে পোলাও বনাম জহা চাউলখিনি দি দিছোঁ আৰু মোৰ মানে কুকিঙৰ ক্ষেত্ৰত আটাইতকৈ টান কাম যেন লাগে মোৰ এইফালে পোলাও ভজাটো মানে তাতে আকৌ পাকঘৰৰ স্লেববিলাক ওখ হ'লে যে আৰু দিগদাৰ মানে পাকঘৰৰ স্লেব বেছি চাপৰ হ'লেও কঁকাল বিষায় আৰু বেছি ওখ হ'লেও মানে কঁকাল বিষায় নে কি বিষায় নাজানো মোৰ ভৰি গুড়াবিলাক বিষায় সেইকাৰণে পোলাওখিনি ভাজাত মোৰ কষ্ট হোৱাৰ কাৰণে মানুহজনে অকণমান সহায় কৰি দিলে পোলাওখিনি প্ৰায় 10 মিনিট মানে ভাজিলোঁ আমি বেছি মই ক'লোঁ ন হোৱাইট পোলাও বনাম সেইকাৰণে আৰু হোৱাইটে থাকিব দিলোঁ বেছি ডিপ ফ্ৰাই কৰা নাই এতিয়া পানীখিনি দি দিছোঁ আৰু কুকাৰত পানীটো সদায় চাউলৰ লেভেলত থাকিব লাগে তাতকৈ বেছি থাকিব নালাগে আৰু বেছি দিয়া গ'লেও অকণমান উতল আহিব দিহে ঢাকনিখন লগাই দিব লাগে সোৱাদ অনুসৰি নিমখটো দিছিলোঁ মই ক'ব পাহৰি থাকিলোঁ যদি আপোনালোকে বেছি পানী দিয়ে অকণমান উতল অহাৰ পিছত তেতিয়া এটা চিটি দিব গেছৰ ফ্লেমটো সদায় হাই ৰাখিব এতিয়া যিটো কেৰাহীতে মাংস ফ্ৰাই কৰিছিলোঁ মানে চিকেনখিনি ফ্ৰাই কৰিছিলোঁ যদি তেলখিনি বেছি জ্বলি নাযায় তেতিয়াহ'লে সেই ফ্ৰাই কৰা তেলে ল'ব পাৰিব বেছি জ্বলি যোৱা যেন পালে অকণমান সলনি কৰি ল'ব আৰু তেলখিনি মিডিয়াম গৰম হোৱা দিছোঁ প্ৰথমতে সৰু সৰুকৈ চপ কৰি লোৱা নহৰু লগতে অকণমান মই বেকা বেকিকৈ কাটি লৈছিলোঁ জলকীয়া মই আচলতে মানে চব্জি কাটি বহুত বেছি ভাল পাওঁ আৰু চব্জি মই কাটাৰ ওপৰতে চব্জিখনৰ টেষ্ট হ'ব বুলি ভাবোঁ সৰু আৰু কেঁচা জলকীয়াখিনি প্ৰায় 2 মিনিট সময় ভাজি লোৱাৰ পিছত প্ৰথমতে দিম আমি কেপচিকাম কাৰণ পিঁয়াজতকৈ বেছি সময় লাগে সিজোতে কেপচিকাম মই সেইকাৰণে কেপচিকামখিনি দি পুনৰ আমি 2 মিনিটমান সময় ভাজি লওঁ আৰু শুনিছোঁ চাইনিজ ডিছ বনালে বোলে সদায় গেছৰ ফ্লেমটো হাই থাকিব লাগে যদি হাই থাকিলে বেছি জ্বলি যোৱা যেন পায় আপোনালোকে তেতিয়াহ'লে মিডিয়ামটো ল' কৰি ৰাখিব আৰু কেপচিকামখিনিও প্ৰায় 3-4 মিনিট সময় ভাজি ল'বই লাগিব আৰু এইখিনি ভাজি লৈ ইয়াতে দিলোঁ মই সোৱাদ অনুসৰি নিমখটো কম ব্যৱহাৰ কৰিব কাৰণ ভিনেগাৰ হওক বা সয়া চচ বা টমেটো কেচাপ চবতে অকণমান হ'লেও নিমখ থাকে সেইকাৰণে নিমখটো কমকৈ ব্যৱহাৰ কৰিব
আৰু কেপচিকামখিনি প্ৰায় 2 মিনিটমান ভাজি লোৱাৰ পিছতে মই দিলোঁ এতিয়া ইয়াতে পিঁয়াজখিনি আৰু পিঁয়াজখিনি কেনেকৈ স্কুৱেৰ টাইপত কৰি লৈছোঁ লগতে কেপচিকামখিনি কেনেকৈ কাটিছোঁ আপোনালোকে নিশ্চয় দেখি ধৰিব পাৰিছে কেতিয়াবা আমাৰ এনেকুৱা হৈ যায় যে পিঁয়াজ আৰু কেপচিকাম নিসিজাকৈ আগতে চিকেনখিনি দি দিয়া যায় সেইকাৰণে অকণমান সিজিব দিব লাগে মই কেতিয়াবা মানে বনালে সেইটো বস্তু নিজে ফিল কৰোঁ আৰু এইখিনি প্ৰায় 4-5 মিনিট সময় ভাজি লোৱাৰ পিছলৈ ইয়াতে জালুকৰ গুড়ি আধা চামুচ তাৰপিছত অকণমান দিলোঁ ৰেড চিলি পাউডাৰ বেছি দিবও নালাগে কাৰণ জ্বলা অলৰেডি আমি ব্যৱহাৰ কৰিছোঁৱে যথেষ্টখিনি আৰু এইখিনি দিয়াৰ পিছত পুনৰ আমি ভালদৰে লৰাই থাকিম আৰু আপোনালোকে এনেকৈ হেতাৰ সহায়ত এটা পিচ ভাঙি চাব যে সিজিছেনে নাই তেতিয়া নিজে আন্দাজ লগাই গমটো পাবই যেহেতু কেপচিকাম আৰু পিঁয়াজ ভালদৰে সিজি উঠিলে এতিয়া ইয়াতে দিলোঁ এসোপা ডাৰ্ক চয়া চচ যদি আপোনালোকৰ কোৱান্টিটি বেছি হয় 1.5-2 সোপা দিলে হৈ যাব মানে সোপা মানে সাপৰ হা আৰু ইয়াৰ লগে লগে দিলোঁ ডাঙৰ চামুচৰ জোখেৰে 2 চামুচমান হ'ব টমেটো কেটচাপ আৰু তাৰ লগে লগে আৰু দিলোঁ আমি ইয়াতে গ্ৰীণ চিলি চচটো ইমান দিয়াৰ প্ৰয়োজন নাই আমি অলৰেডি জ্বলা ব্যৱহাৰ কৰিছোঁৱে আৰু এইখিনি ভালদৰে লৰাই লৈ ইয়াৰ লগে লগে আমি দিলোঁ যিখিনি চিকেন ফ্ৰাই কৰি লৈছিলোঁ সেইখিনি আৰু এতিয়া গেছটো মিডিয়াম টু ল' কৰি ৰাখি ভালদৰে এইখিনি লৰাই ল'ব লাগিব আৰু দেখিবলৈ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন এতিয়া এইখিনি প্ৰায় 2-3 মিনিট সময় অকণমান ভাজি লোৱাৰ পিছত এটা বাটিত মই যিখন চামুচ ব্যৱহাৰ কৰিছোঁ ইয়াতে ডিউটি ধৰিব পাৰিছেই নহয় সেই চামুচখনৰে এচামুচ লৈছিলোঁ কৰ্ণফ্ল'ৰ আৰু তাতে পানী অকণমান বেছিকৈ মানে এই বাটিটো জোখেৰে ফুলকৈ পানী লৈছোঁ কৰ্ণফ্ল'ৰৰ পৰিমাণ সদায় কম ল'ব নহ'লে একেবাৰে ঠিক হৈ যায় আৰু একেবাৰে খাবলৈ বেয়া হৈ যায় মানে মই এইটো বস্তু সিদিনা বনাওঁতে অকণমান গণ্ডগোল হৈছিলে মোৰ আৰু এতিয়া যিমানখিনি আপোনালোকে অলপ ড্ৰাই বনালেও বনাব পাৰে বা গ্ৰেভি টাইপ বনালেও বনাব পাৰে সেইটো নিজৰ ওপৰত কথা আৰু এয়া চাওক আমাৰ চিলি চিকেন ৰেডি হৈ গ'ল দেখিবলৈ যিমান ধুনীয়া হৈছিলে খাবলৈ বহুত বেছি টেষ্টি হৈছিলে আৰু এইফালে মই পোলাও বনাইছিলোঁ না দেখাইছিলোঁ আপোনালোকক পোলাও কেইটাও এটা হৈছে চাউলকেইটা অৱশ্যে বাসমতি চাউল হ'লে আৰু বেছি টেষ্ট লাগিলে হয় তাৰপিছত এইফালে ছাৰ্ভ কৰিছোঁ মই চিলি চিকেন আৰু বুটৰ দাইল বনালোঁ ঠিকেই কিন্তু ইমান ধুনীয়া টেষ্টি চিলি চিকেনৰ লগত যেন বুটৰ পোলাও যাব নাযায় মইতো মাংস থাকিলে দাইলেই নাখাওঁ আৰু এয়া আবেলি সময়ত ভাত পানী খাই গাঁৱলীয়া জীৱ গাঁৱলীয়া প্ৰাণী আমি এনেকৈ অনাই বনাই পথাৰৰ মাজত ঘূৰিয়ে ভাল পাওঁ আব্বাৰ যিহেতু টাইম অকণমান আগতকৈ খেলি মেলি হৈছে জেনেৰেল ডিউটি মানে ৰাতিপুৱা ওলাই যায় 8টা বজাত ডিউটি থাকে আৰু আহি পাওঁতে সন্ধিয়া হৈয়ে যায় এইফালে আকৌ অকণমান খেতিও কৰিছে আব্বাই সেইফালে খেতি পথাৰত ব্যস্ত হৈ আছিলে সেইকাৰণে আম্মা আৰু মই আহিলোঁ আমাৰ গৰু পোৱালিকেইটাৰ লগতে মাকজনীকো ল'বলৈ পথাৰলৈ এয়া আহিলোঁ আমি সন্ধিয়া সময়ত ডাঙৰ বাবাহঁতৰ ঘৰত মানে আমাৰ ডাঙৰ বাবা ছোৱালী ভণ্টিৰ বিয়া হয় আৰু আজি আছে তেল দিয়া মানে হাই এভৰিৱান অহাকালি হৈছে মানে আমাৰ ডাঙৰ বাবা ছোৱালীৰ বিয়া আৰু আজি তেল যিহেতু ঘৰত আহিছোঁ বিয়া বুলি এইকাৰণে লাজ লাগি আছে জানো নানি এইটো আমাৰ নানি মানে আব্বাৰ পেহীয়েক হয় তো আগৰ ভিডিঅ'টো দেখাইছোতো তো এটুকু ধৰ একবাৰ আকৌ লাজ কৰে এটা ফটো ল'ম চব মোৰ আমাৰ মানে দাদাহঁতৰ ছোৱালী মোৰ গোটেইবিলাক কাজিন হয় চিষ্টাৰ আৰু এইফালে এইটো নানি মানে আমাৰ নানাৰ ভনীয়েক হয় আৰু এয়া এইফালে বহি আছে তজিমা নানি আৰু এইফালে বিয়াৰ মানে ৰভাৰো কাম কৰি আছিলে মানে কইনা যিখিনিত বহাই বহুত ধুনীয়াকৈ সজাইছে কিবা এটা ভাল লাগিছে মোৰ তাৰপিছত এইফালে ভিতৰত মানে মহিলা সন্মিলন যেনেকৈ চব আমাৰ খুৰীহঁত আম্মাহঁত এনেকৈ নানিহঁতে বহি কথা পাতি আছিলে
আৰু এয়া এইখিনি ক্লিপ প্ৰায় ৰাতি 10:30 এনে 11টা মান বাজিছিলে মানে তেলৰ চেনি খোৱাৰ পিছত মানে কইনাক তেল দিয়ে যে কিন্তু আমি যেহেতু আমাৰ ঘৰ অকমান দূৰত সেইকাৰণে আমি গোটেই ৰাতিলৈকে নাথাকিলো আৰু তেল দিয়া চাবৰ কাৰণে বাকি ব্লগটো এনেকৈ সামৰিলো নেক্সট বিয়াৰ ভিডিঅ' আপোনালোকক যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কমেন্ট আৰু প্লিজ সাবস্ক্ৰাইব টু মাই চেনেল বাই